So, কেতিয়াবা কিছুমান মানুহৰ ৰেকি হিলিং লোৱাৰ সময়ত বা এটিউনমেণ্ট দিয়াৰ সময়ত বা এটিউনমেণ্ট লোৱাৰ সময়ত একো ফিল নহয়। যেনেকুৱা কিছুমান মানুহৰ এটা ভাইব্ৰেশ্যন ফিল হয়, কিছুমানৰ ঠাণ্ডা ফিল হয়, কিছুমানৰ গৰম ফিল হয়, কিছুমানৰ বহুত টোপনি ফিল হয় বা কিবা এটা এক্সপিৰিয়েঞ্চ হয়, কিবা এটা ফিল হয়, বাট কিছুমান মানুহৰ একোৱে ফিল নহয়। সো তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো যে তেওঁলোকৰ কিয় ফিল নহয় চাওক। প্ৰথম কথা হ'ল যে ফিল নোহোৱাৰ মিনিং এইটো নহয় যে আপোনাৰ ওপৰত এনাৰ্জি কাম কৰা নাই বা আপুনি ভালকৈ হিলিং দিয়া নাই বা আপোনাৰ এটিউনমেণ্টটো কমপ্লিট হোৱা নাই। ফিল নহ'লেও আপোনাৰ এটিউনমেণ্টটো কমপ্লিট হৈছে, ফিল নহ'লেও আপোনালোকৰ হিলিং হৈ আছে। কিন্তু ফিল নোহোৱাৰ কাৰণ কিছুমান মই ৰিজন দিব বিচাৰিছোঁ যে কি কি হ'ব। প্ৰথম কি হ'ল, আমাৰ মাইণ্ডত এই ৱৰ্ল্ডত অকল সেই কথাবোৰ ক্লাটাৰ হৈ আছে, গাৰ্বেজ হিচাপত হৈ আছে। বহুত টেনশ্যন থাকে কিছুমানৰ, কিছুমানৰ এংজাইটি, ষ্ট্ৰেছ বা নিজৰ লাইফটো লৈ পিনে হয়তো হেল্থৰ কাৰণে বহুত ষ্ট্ৰেছ লৈছে, ফেমিলি মেম্বাৰৰ কাৰণে বহুত ষ্ট্ৰেছ লৈছে, হয়তো জব কেৰিয়াৰ ৰিলেটেড কিবা ষ্ট্ৰেছ লৈ আছে। চ' তেনেকুৱা বহুত বেছি ক্লাটাৰ, মাইণ্ডটো বহুত বেছি ক্লাটাৰ হৈ থাকে, তেতিয়া হয়তো ফিল নহ'ব পাৰে। কেতিয়াবা কিছুমানৰ নিগেটিভ থটছ বহুত থাকে, হয়তো বেলেগক লৈ পিনে নিগেটিভ থটছ বা নিজক লৈ পিনে নিগেটিভ থটছ। কিছুমানে নিজকে বহুত সৰু বুলি ভাবি থাকে বা মই নোৱাৰিম, নিজকে লৈ পিনে নিজকে বহুত মানে বেকৱাৰ্ড বুলি ভাবে বা নিজকে বহুত বেছি তেওঁলোকে ভাবে যে আনৰ তুলনাত মানে বহুত কম হৈ আছে বা তেনেকুৱা কিবা এটা ভাবে, মুঠতে বহুত কম নিজকে ভাবে, তেতিয়াও বহুত বেছি ফিল নহয়। বা নিজৰ সদায় আনক লৈ পিনে কিছুমান অপিনিয়ন থাকে, তেখেত তেনেকুৱা, এখেত তেনেকুৱা, তেখেত বহুত বহুত বেছি কথা কয়। চ' তেনেকুৱা বেলেগৰ অপিনিয়ন ৰাখিলেও কেতিয়াবা কি হয়, মানুহ এজনৰ ফিল নহয়। কেতিয়াবা কি হয়, কিছুমান বস্তু লৈ পিনেও কিছুমান অপিনিয়ন ৰাখে, এই বস্তুটো ভাল, এই বস্তুটো বেয়া, জাষ্ট মোৰ যিটো মানে ফিল হৈছে সেই বস্তুটোৱে মই শ্বেয়াৰ কৰিছোঁ। এনেকুৱা নহয় যে ক'ৰবাত লিখা আছে বা পাইছোঁ বা মই ক'ৰবাত হেৰি পাইছোঁ, জাষ্ট মোৰ ফিলিংটো মই শ্বেয়াৰ কৰিছোঁ। দেখা গৈছে যে এটিউনমেণ্ট বা এনাৰ্জি লোৱাৰ সময়ত কাৰ এনেকুৱা ফিল এনাৰ্জি ফিল নহয়। চ' যাৰ মানে বেছি অপিনিয়ন থাকে যে এই বস্তুটো এনেকুৱা, এই বস্তুটো তেনেকুৱা, তেনেকুৱা মানুহৰো কেতিয়াবা ফিল নহয়। কেতিয়াবা লজিকেলি মানুহবোৰে বহুত বেছি ভাবি থাকে। স্পিৰিচুৱেল ৱৰ্ল্ডখনত লজিকেল নচলে, তাতে কোনো ধৰণৰ লজিক নচলে। আমাৰ যে হাতৰ পৰা এনাৰ্জি ফ্ল' হৈ আছে, তাতে ছায়েন্সে কোনো ধৰণৰ তাতে লজিক দিব নোৱাৰে, কোনো ধৰণৰ আৰ্গুমেণ্ট দিব নোৱাৰে। চ' য'ত লজিক্স খতম হয় তাৰপৰাই স্পিৰিচুৱেল জাৰ্ণি বা স্পিৰিচুৱেল ৱৰ্ল্ডখন ষ্টাৰ্ট হয়। চ' সেই লজিকবোৰ ছাইডত থ'ব লাগিব, বহুত বেছি এই আৰ্থৰ লগত বহুত বেছি কানেক্টেড যদি হৈ থাকে, এয়া যেনেকুৱা টকা পইচা গাড়ী সেইবোৰ বেছি মাইণ্ডত চলি থাকে, মোৰ কেতিয়া বহুত বেছি টকা হ'ব, কেতিয়া মই আম্বানীৰ নিচিনা হ'ম, তেনেকুৱা টাইপ যদি বহুত বেছি ভাবি থাকে, সেইবোৰ মানুহৰো সেই বস্তুবোৰ ফিল নহয়। যদি খং বহুত বেছি থাকে, কাৰোবাৰ জেলেচি বহুত ফিল কৰে, কোনোবাই যদি বেলেগৰ ছাকচেছ দেখা পাই পিনে জেলাছ ফিল কৰে বা আনক গ্ৰ' কৰাটো দেখিব নোৱাৰে বা তেওঁলোকৰ বেকবাইটিং কৰে, কাৰোবাৰ বেলেগৰ সন্মুখত গৈ পিনে তেওঁলোকৰ বেয়া কথা মানে বেয়া বেয়া কিবা কয়, সেইবোৰ মানুহৰো ফিল নহয়। কেতিয়াবা আমাতকৈ বেছি পাই আছে, তেওঁৰ বহুত বেছি ফিল হৈছে, মোৰ দেখোন একো ফিলেই হোৱা নাই, তেতিয়াও কিছুমান মানুহৰ এনাৰ্জিয়ে ফিল নহয়। চ' কি হয়, একচুৱেলি হয়তো এজ এ হিউমেন বিং বহুতৰ এই কোৱালিটিবোৰ থাকে, কিন্তু যেতিয়া স্পিৰিচুৱেল জাৰ্ণিত ষ্টেপ কৰা যায় এইবোৰ এৰিব লাগিব, তেতিয়াহে ফিল হ'ব ধৰিব। কাৰোবাৰ বহুত বেছি আছে, কাৰোবাৰ বহুত কম আছে, লাহে লাহে কাৰোবাৰ এনাৰ্জি ফ্ল' বাঢ়ি গৈ আছে, মোৰ বাঢ়া নাই, তেনেকুৱা সেইবোৰ কথা ভাবিলেও কি কৰে, আমাৰ এনাৰ্জিটো ছাপ্ৰেছ কৰি থৈ দিয়ে। চ' নিজক ডেভেলপ কৰা, নিজক বেটাৰ কৰাৰ কাৰণে চিন্তা কৰক, অকল স্পিৰিচুৱেল ৱৰ্ল্ডত নহয়, এইখন ৱৰ্ল্ডতো বেলেগৰ লগত কম্পিট কৰাতকৈ নিজৰ লগত কম্পিট কৰক, নিজকে কেনেকৈ এই এটা ষ্টেপৰ পৰাই নেক্সট ষ্টেপলৈকে লৈ যাব পাৰে সেইবোৰ বস্তুৰ ওপৰত বেছি ফ'কাছ কৰক। মেডিটেট কৰক, মেডিটেট কৰি নিজকে জানিব চেষ্টা কৰক। চ' এনেকুৱা ধৰণৰ কাৰণে কিছুমানৰ ফিল নহয়। যিমানবোৰ নেগেটিভ এনাৰ্জি থাকে মাইণ্ডতে হওক বা বডিতে থাকক, সেইবোৰ একচুৱেলি গাৰ্বেজ হিচাপত থাকে। কিছুমানৰ হয়তো মাইণ্ডত তেনেকুৱা ধৰণৰ নিগেটিভিটি থাকিব পাৰে, কিছুমানৰ হাৰ্টত সেইবোৰ নিগেটিভিটি থাকিব পাৰে। চ' এনেকুৱা ধৰণৰ যদি থিংকিংবোৰ ৰাখে তেতিয়াহ'লে সেইজন মানুহৰ বহুত বেছি ফিল নহয়। যিমান পাৰে প্ৰথমতে এইবোৰ এম্পটি কৰক, যদিহে এম্পটি কৰে তেতিয়াহে ভিতৰত এনাৰ্জি আহিব পাৰে। যদি এইবোৰ বস্তুৱে ভৰ্তি কৰি থৈ দিয়ে, গাৰ্বেজবোৰ যদি মনৰ ভিতৰত হাৰ্টত যদি বেছি ফিল আপ কৰি থৈ দিয়ে, তো সেই ডিভাইন এনাৰ্জি কেনেকৈ আহিব? ডিভাইন এনাৰ্জিও ক'ব যে মোৰ কাৰণে জাগা ক'ত, ইয়াতে চোন চব নিগেটিভিটি ভৰ্তি হৈছে, চব গাৰ্বেজ আছে, মই ক'ত আহিম? চ' সেইবোৰ এম্পটি কৰিলেহে আপোনালোকৰ ওচৰত সেই এনাৰ্জি ফ্ল'টো ভাল হ'ব ধৰিব।
যিমান পাৰে নিজৰ লগত কথা পাতিব চেষ্টা কৰক, নিজক জানিব চেষ্টা কৰক, আপোনালোকে কি বিচাৰিছে বা আপোনালোকৰ একচুৱেলি ভিতৰত যিটো ডিভাইন আছে, ডিভাইন এনাৰ্জি সবৰ ওচৰত আছে, যিটো আমি ৰেকিটো পাওঁ যে দ্য ডিভাইন এনাৰ্জি ইন মি চেলিউটছ দ্য ডিভাইন এনাৰ্জি ইন ইউ, মোৰ ভিতৰত থকা ডিভাইন এনাৰ্জিটো আপোনাৰ ভিতৰত থকা ডিভাইন এনাৰ্জিক চেলুট কৰে, বা দ্য বুদ্ধা ইনচাইড মি চেলুটছ দ্য বুদ্ধা ইনচাইড ইউ। চ' তেনেকুৱা ধৰণৰ ডিভাইন যিবোৰ আমাৰ ভিতৰত আছে, আপোনালোকৰ ভিতৰত আছে, সেই ডিভাইনৰ লগত কথা পাতিব চেষ্টা কৰক, জানিব চেষ্টা কৰক নিজকে। কিন্তু প্ৰথমতে সদায় এই নিগেটিভবোৰ, এই গাৰ্বেজবোৰ প্ৰথমতে ক্লিয়াৰ কৰিব লাগিব। যদি গাৰ্বেজবোৰে ফুল হৈ থাকে, গাৰ্বেজবোৰ যদি বেছি ফুল হৈ থাকে, তেতিয়া আপোনালোকে এই বস্তুবোৰ বেছি ফিল নকৰিব। অ'কে, আই হোপ বুজি পাইছে। ইয়াতে নাজানো ব্লাইটনেছটো বাৰু কমাৰ নিচিনা হৈ গ'ল। চ' এয়াই আছিলে মেইনলি কিয় ফিল নহয় কুৱেশ্যনটোৰ আনচাৰ, যে আপোনালোকে গাৰ্বেজবোৰ ক্লিন কৰিব লাগিব, ক্লিয়াৰ কৰিব লাগিব। তাৰপিছত চাব এনাৰ্জি ফ্ল' ফিল হ'ব, এটিউনমেণ্ট ফিল হ'ব, কাৰোবাক যদি হিলিং দিয়ে তেওঁলোকেও ভালকৈ ফিল কৰিব। চ' জাষ্ট মোৰ পিনৰ পৰা এটা পইণ্ট অফ ভিউ, মোৰ ফিলিং মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ। যদি কোনোবা এনেকুৱা আছে যাৰ আপোনাৰ ফিল হয় যে এনাৰ্জি ফিল নহয়, তেওঁলোকৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰক, চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, আৰু কিবা যদি ডাউট থাকে, কুৱেশ্যন থাকে, এই ভিডিঅ'টোৰ তলত আপোনালোকে নিজৰ কুৱেশ্যনবোৰ পুট কৰিব পাৰে। মই চেষ্টা কৰিম তাৰ ওপৰত আনচাৰ দিবৰ কাৰণে, এটা ভিডিঅ' বনাই পিনে তাৰ ওপৰত আনচাৰ দিব চেষ্টা কৰিম। আৰু ডেছক্ৰিপশ্যনত মোৰ ফেচবুক পেজ, ফেচবুক গ্ৰুপ, হোৱাটছএপ গ্ৰুপ, ইনষ্টাগ্ৰাম গ্ৰুপ, গোটেইবোৰৰ লিংক দিয়া আছে, তাতে ক্লিক কৰি জইন কৰি ল'ব পাৰিব। আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, বেয়া লাগিছে যদি ডিছলাইকো কৰি দিব পাৰে। আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।